লন্ডনত দুইজনের কিতাব থাক আমার সিদ্ধার্থ আর মই আমি লন্ডন আছো শিকার শুটিং মই ভাগরা নাই জীবন হেরুয়া নাই আপনি কেতিয়াবা কেতিয়াবা মানুহজনক বেয়া পাব পাৰে কেতিয়াবা কেতিয়াবা আপোনাৰ খং উঠিব পাৰে কেতিয়াবা কেতিয়াবা আপোনাৰ বহু সময়ত অভিমান জাগিব পাৰে কিন্তু এটাই নাম জুবিন গার্গ যিগৰাকীক আপুনি পাহৰিব নোৱাৰে যিগৰাকীৰ গান নুশুনাকে আপোনাৰ ৰাতি নাযায় দিন নাযায় সেইগৰাকী হৈছে আমাৰ সকলোৰে মৰমৰ হাৰ্ট থ্ৰব জুবিন গার্গ আপুনি যদি দীঘলীয়া এটা যাত্রা কৰিছে আৰু দীঘলীয়া যাত্রাত আপোনাক গান দরকার আৰু যদি আপুনি অসমীয়া তেনেহলে জুবিন দাৰ গান এটাও নোহোৱাকে আপুনি এটা ট্রিপ শেষ কৰিবই নোৱাৰে চ্যালেঞ্জ যদি আজি ভাবিছে দিনটো আজি কাম কৰিম ঘৰ চাফা কৰিম বাচন ধুম ঘৰ সাৰিম মচিম আটাইখিনি চিন্তা কৰিছে আৰু লাউড স্পিকাৰত গান লগাই থৈ দিছে বহু ধৰণৰ গান বাজিব পাৰে চেঙিয়া চেঙিয়াৰ পৰা আৰম্ভ কৰি আপোনাৰ এতিয়ালৈকে বহু গান বাজিব পাৰে হিন্দী বেংগলী অসমীয়া যিমান কোনো কোনোক কিন্তু তাত যদি জুবিন গার্গর গীত নাই বা জুবিন দার যদি গান আপনি নুশুনিলে আপনার গান শুনার মুদে শেষ হয়ে যাবে আপনি কাম করোতে গানে বন্ধ করে থাকলে মন যাব কিন্তু এবার যদি চকলং পার হয়ে পড়া আরম্ভ করে জুবিন দার যদি লাহে লয় বেলি লয় গান বাজি তেতিয়াহলে সেই গান বন্ধ করার দৃষ্টতা নাই আর সেইখানে সময় যদি কারেন্ট যায় বিদ্যুৎ যদি সেই সময় সরপুরা নহয় তেতিয়াহলে মুখেরে যেখানি কথা ওলায় বদমাস বুলি ওলাব পাৰে দুষ্ট বুলি ওলাব পাৰে বিভিন্ন ধৰণৰ কথা ওলাব পাৰে কিন্তু আপুনি পাহৰিব নোৱাৰে এই সত্তাক এই মানুহজনক যিমান যি নকওক আপুনি বুকুত হাত থৈ কেতিয়াও ক'ব নোৱাৰে জুবিন দাৰ গান নুশুনো বুলি জুবিন দাক ভাল নাপাওঁ বুলি ক'ৰবাত এটা কোণত মানুহজনৰ প্ৰতি ভাল পোৱা আছে বাকী ৰাজনীতিৰ কথা মাজে মাজে মানুহজনে ভুল কৰে আমি বুজাই লওঁ আমি মানি লওঁ কিন্তু সেই মানুহজনক আপুনি এলাগি কৰিব নোৱাৰে আৰু এইকাৰণেই নোৱাৰে এইকাৰণেই সেইজন ইমান বিশ্বৰ ভিতৰলৈকে সোমাই গৈছে এইখিনি কথা কওঁতে পঢ়োঁতে আপোনালোকৰ সন্মুখত কৈ থাকোঁতে মোক একোৰে প্ৰয়োজন হোৱা নাই স্বতঃস্ফূৰ্তভাৱে ওলাই থাকে ইমান কিয় আপুনি শুনি থাকোঁতেও গোটেইখিনি কথা মিলাই ল'ব পাৰে ইমান কিয় আপোন জুবিন গাৰ্গ সেই জুবিন গাৰ্গে এই মুহূৰ্ততো জাৰত কপি কপি তেওঁ লণ্ডনত চিকাৰ চিনেমাখন কৰি আছে এয়া প্ৰচণ্ড ঠাণ্ডাত আমি চৰ্ট কৰি আছো সিদ্ধাৰ্থ আৰু মই একদম সিদ্ধাৰ্থ আজিকালি সাংঘাটিক ইংলিছ কয় ইয়াত লণ্ডনত আহি সি পুৰা ইংলিছ শিকিছে ইংলিছ কৰি কিবা শিকাৰ আমাৰ নতুন ছবি সকলোৱে চাব ধুনীয়া পৰ্টত আছো আমি ঠাণ্ডা কপি কপাই দিছে দুইটাকে হিলাই আছে বতাহ ইয়াতে ইংৰাজী যিটো একচেণ্টটো এনেই আহিছিল লগতে খুহুতীয়া ক্ষেত্ৰখনত অসম জগতত যথেষ্ট খলকনি তোলা এগৰাকী হৈছে সিদ্ধাৰ্থ শৰ্মা আৰু তেওঁ এনেকৈ এটা এটা ৰিলছ শ্বেয়াৰ কৰি সকলোৰে মাজত হাঁহিৰ খোৰাক যোগাইছে অসমবাসীয়ে মৰম দিছে লণ্ডনত দুইজনৰ কিতাপ থাক আমাৰ ৰিক্সা দেখিছে বেলেগ ৰিক্সা বেলেগখনৰ ৰিক্সা আৰু প্ৰচণ্ড দাম লয় মানে এটা বাঁহ দিয়ে ৰিক্সা আমাৰ ৰিক্সাত মানুহ নুঠে ইয়াত আকৌ ৰিক্সাত চুবলৈ মানুহ লাইন লৈ আমি এতিয়া খাম কিবা এটা খাবলৈ আহিছোঁ পিকাডিলি চাৰ্কাছত পিকাডিলি চাৰ্কাছ লণ্ডনৰ ফেমাছ আটাইতকৈ ডাঙৰ মাৰ্কেট এখন চিনেমা হলবিলাক আছে ডাঙৰ ডাঙৰ খ্ৰীষ্টমাছ চেলিব্ৰেশ্যন চলি আছে সিদ্ধাৰ্থ মই ঘূৰি ফুৰিছোঁ দুইটা খোৱা বোৱা কৰোঁ আপোনাৰ খোৱা বোৱা কৰোঁগৈ আৰু চিকাৰ সকলোৱে চাব আপুনি কি কৰিলোঁ লণ্ডনত কি চিকাৰ কৰিলোঁ চিকাৰ চালে গম পাব বাই বাই লাভ ইউ থেটুৱৈ লগা জাৰত জুবিন গাৰ্গে চিকাৰ বোলছবিত জড়িত হৈ আছে আপোনাক সেইদিনাখন দেখুৱাইছিলোঁ নেমকেয়াৰ হাস্পতালত হৈছে আহিছিল তেওঁ নেমকেয়াৰ হাস্পতালত চিকিৎসাধীনো হ'ব লগা হৈছিল কাৰণ অতিশয় কাম কৰে এই চিকাৰখনৰে হওক অন্যান্য কাৰণৰে হওক তেওঁ ৰাতিপুৱালৈকে কাম কৰে দিনতহে শুৱে
ডাক্তৰে কৈছিল যে একদম নহব আপুনি ৰেষ্টক কেতিমান লণ্ডন নগলো হব কিন্তু নাই জুবিন গাৰ্গে কাম নোহোৱাকৈ চলিব নোৱাৰে আপোনাৰ বাবে মোৰ বাবে গীত গাই গাই তেওঁ পাহৰি যায় সকলো চিনেমা বনায় মাজে মাজে কোনোবাই তাক লৈ মন্তব্য কৰে বেয়াকৈ কয় তথাপিতো সেইবোৰত তেওঁৰ ভ্ৰক্ষেপ নাই তেওঁ কেৱল কাম কৰি ভাল পায় কাম কৰি যায় এনেই বাৰু জুবিন গাৰ্গ হ'ব পাৰেনে এনে এগৰাকী শতিকাত জুবিন গাৰ্গৰ দৰে ব্যক্তি সত্তা জন্ম পাব পাৰেনে নিশ্চয় তেওঁৰ অন্তৰালত এই কৰ্মস্পৃহা কামৰ প্ৰতি থকা এই ধাউতি আন্তৰিকতা একাত্মবোধ থাকিব লাগিব Yeah, I want to try some English speaking. Please watch some Shikar. Hunting Shikar. Shikar? Shikar, I'm going to put some of you. I'm going to put some of you. I'm going to put some of you. জাতি হিচাপেতো আমি তেনেই দুৰ্ভগীয়া সংগ্ৰাম আপোচ ৰাজনৈতিক বাক বিতণ্ডা অস্থিৰতা অবিশ্বাসৰ তীক্ষ্ণ নখে আঁচুৰ মাৰি মাৰি দাগে দাগ কৰা আমাৰ ৰাজ্যৰ চেহেৰা কলৈ যাব পলে পলে পিষ্ট হৈ থকাজন পুতি গোন্ধময় দিঠকৰ পৰা সপোনৰ সুগন্ধি বাট কিমান এটা গানৰ সমান কেইবাটাও গানৰ সমান আজি মই এটা লেখা বিৰাট ভাল লাগিছিল সেই লেখাটোকে আপোনাক শুনাব বিচাৰিছোঁ সায়ন্তন শইকীয়া মোৰ এগৰাকী বন্ধু তেখেতে লিখিছে তেখেতৰ পৰা টুকুৰা দুটামান উঠাই লৈছোঁ কথাখিনি ভাল লগাৰ বাবে শ্বেয়াৰ কৰিছোঁ ভাগ্য ভাল যে হাজাৰ হতাশা হাজাৰ বেদনাৰ পৰা পলাবলৈ আমাৰ ওচৰত এটা কণ্ঠ আছে যে কণ্ঠক লৈ আমি গৌৰৱ কৰোঁ অহংকাৰ কৰোঁ মনত এটা সুস্থ সুৰক্ষাৰ ভাৱ জাগি থাকে তেখেত থকালৈ অন্ততঃ সুৰবোৰ জীয়াই থাকিব আমাৰ সুৰবোৰ জীয়াই থাকিব জুবিন গাৰ্গৰ গান অবিহনে আমি কল্পনা কৰিব নোৱাৰোঁ আমাৰ ভাগৰুৱা ৰাতিবোৰ আমাৰ আশাৰ দিনবোৰ আমনি লগা বাছৰ যাত্ৰা প্ৰেয়সীৰ সৈতে হোৱা অনাহক কাজিয়া স্থিতাৱস্থাৰ বিৰুদ্ধে যুদ্ধ কৰাৰ অদম্য তাৰণা পুৰণি বন্ধুৰ সৈতে হোৱা মায়াময় মেহফিল জোনাক ৰাতি অকলে নিৰলে নিজেই নিজৰ সৈতে কথা পতা সকলোতে জুবিন গাৰ্গ বিৰাজমান জুবিন গাৰ্গক লৈ কিমানৰ কিমান খং কিমান গালি আৰু সপোনে নক'বলগীয়া কথা কৈ বিপদত পৰা জুবিন নকৰিবলগীয়া কাম কৰি অনুতপ্ত হোৱা জুবিন আৰ্তজনৰ আত্মীয় জুবিন বলিৰ বিৰোধিতা কৰা জুবিন কাৰ পাছৰ জুবিন কাৰ আগৰ জুবিন মন যায়ৰ মানৱ হৈ থকা আমাৰ মাজত চিৰদিন ৰৈ থকা জুবিন শিকলি ছিঙি পাখি মেলি ধূলি উৰুৱাই পোহৰেৰে চাকি গছি আমি জ্বলামে এদিন জ্বলাম বুলি আশ্বাস দি অহা জুবিন একক আৰু অনন্য সঁচাই ভাবি ল'বলৈ বেয়া লাগে সায়ন্তনৰ কথাখিনিৰ সৈতে আপুনিও হয়তো একমত হ'ব এদিন জুবিন গাৰ্গ নাথাকিব তেতিয়া কাক ৰাজ্যৰ সকলো সমস্যাৰ কাৰণ বুলি ককৰ্থনা কৰিব 30 বছৰ অসমৰ গানৰ জগতখনক ধৰি বান্ধি ৰখা জুবিন গাৰ্গ এতিয়াও শিল্পী হয় নে নহয় তাক লৈ লেখা মেলা কৰা মানুহৰ অভাৱ হয়তো নাই সমালোচক অনেক পিছে জুবিন গাৰ্গ এজনকে গতিকে জুবিন গাৰ্গক লৈ মাত্ৰ এটা লেখনি মোৰ চকুত পৰা বা পঢ়িছিলোঁ জন্মদিন উপলক্ষে সায়ন্তনে দিয়া কিন্তু এনেধৰণৰ লেখা সকলোৰে মনত আছে আপুনিও হয়তো তেনেকৈয়ে ভাবে আমিও হয়তো তেনেকৈয়ে ভাবোঁ জুবিন দাই কাম কৰি গৈ আছে হাৰ্টথ্ৰবগৰাকীয়ে অতি কষ্ট তেওঁক ৰেষ্ট ল'বলৈ দিয়া হৈছিল অন্ততঃতো 20 দিন তেখেতে ক'তো উঠিবই লাইন লাগিছিল কিন্তু তাৰপাছতো তেখেতে লণ্ডনত গৈ চিকাৰ ছবিখনৰ বাবে কাম কৰি আছে কষ্ট সাধ্য কৰিছে কৰ্মস্পৃহা দেখুৱাইছে আৰু সঁচাই সেয়া এটা আমাৰ সকলোৰে বাবে শিকনি সকলোৰে বাবে শিকিবলগীয়া যে কাম কৰি ভাল পোৱা মানুহৰ মৰণ গতো নাই আৰু যদিহে অন্তৰত থিতাপি ল'ব লগা আছে তেতিয়াহ'লে কেৱল আপোনাক যদি তাত সহায় কৰিব পৰাৰ কিবা সুবিধা আছে সেয়া হৈছে কেৱল কাম কাম আৰু কাম জুবিন গাৰ্গৰ আশু আৰোগ্য কামনা কৰিছোঁ আকৌ যাতে বেমাৰত নপৰে আমি সকলোৱে প্ৰাৰ্থনা কৰিছোঁ ভালে থাকক ভালেকৈ কাম কৰি যাওক তাকে আমি সকলোৱে তেওঁৰ ওচৰত অনুৰোধ জনাইছোঁ প্ৰাৰ্থনা কৰিছোঁ আৰু মই কৃপাঞ্চল ৰাজবংশীয়ে বিদায় লৈছোঁ বিশেষ সম্প্ৰচাৰৰ পৰা লণ্ডনত দুইজনে কিতাপ থাক আমাৰ সিদ্ধাৰ্থ আৰু মই আমি লণ্ডনত আছোঁ চিকাৰ শ্বুটিং